অঁ হেল্ল' অঁ কাউঞ্চিলৰ পৰা কৈছেনে? কি আছে? অঁ ষ্টুডেণ্ট এজনৰ পেৰেণ্টছ কৈছোঁ। আপোনাৰ ওচৰত 2 মিনিট টাইম হ'বনে কথা এটা পাতিবলৈ? কথাটো কওক, কি কথাটো কওক। অঁ মানে আপোনালোকে এক্সামটো এই ক'ভিডৰ মাজেদি পাতি আছে, সেইটো কি ছেফ হ'বনে কমপ্লিটলি? অঁ পৰীক্ষা হ'ব নাই, এইটো কমপ্লিটলি ছেফ হ'বনে সেইটো সুধিছোঁ। পৰীক্ষা হ'ব, সেইটোৱে কথা, ছেফ হয় নে নহয়তো নাজানো, পৰীক্ষা হ'ব। ছেফ হয় নে নহয় মানে ষ্টুডেণ্টে কি মানে ছেফটি কি নেচাব নেকি আপোনালোকে ষ্টুডেণ্টক? পৰীক্ষা হ'ব, পৰীক্ষাটো হ'ব, এতিয়া আপুনি দিয়া নিদিয়াটো আপোনাৰ কথা, পৰীক্ষাটো হ'ব। নাই চব ষ্টেটত পষ্টপন কৰিছে, ইয়াত মানে পষ্টপন কৰিলে কি হ'ল? পৰীক্ষাটো হ'ব, আপোনাৰ পৰীক্ষা যেতিয়া নহ'ব তেতিয়া জনাব। মানে মানে মানুহ মৰি গ'লেও পৰীক্ষা হ'ব ন? হ'ব, সেইটোৱে ক'ব বিচাৰিছে। অঁ হ'ব, মানে পৰীক্ষাটো বেছি ইম্পৰ্টেণ্ট, আপোনালোকে পৰীক্ষাটো লৈ মানে জল্দি জল্দি আজৰি হ'ব বিচাৰিছে। অঁ পৰীক্ষাটো হ'বই। অঁ কালি পাতো চাগে 1000-2000 কল পালে আপোনালোকে এইটো বিষয়ে। 1000 নালাগে, 1 লাখ হ'লেও পৰীক্ষা হ'ব। অঁ এইটো ৰিস্কটো আপোনাৰ নাম্বাৰটো মই লৈছোঁ।